নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি চাইকেলৰ ওপৰৰ পৰাই আজি ব্লগটো আৰম্ভ কৰিছোঁ। কৈছোঁ এতিয়া আনিবলৈ সুৰজিত আৰু সি আহি আছে। বৰ্তমান এডোখৰ পাই গ'লহি, তালে ৰৈ আছোঁ, এইফালে আহিব পোৱাহি নাই। আৰু আজি যাম মানে চেলেংহাট, চেলেংহাট মানে জে কে ভাই বাইকৰ ঘৰলৈ যাম। তাৰপিছত জে কে ভাই বাইকে তেওঁলোক মানে তেওঁলোকৰ গাঁৱৰে সৰু সৰু ল'ৰা ছোৱালীকেইটামানক শিকাই আছে নাটক এখন কৰিবলৈ। নাটকখন হ'ল কনকলতা নাটকখন, মানে ভিডিঅ' কৰি মেলি এডিট কৰি ভিডিঅ'ত আপলোড দিয়ালৈকে দায়িত্বটো সুৰজিত আৰু মোক দিছে। সেইকাৰণে আজি তালৈকে যাম, ভিডিঅ'টো দেখাম সৰু সৰু। ফৰ্মটো চেক কৰিবলৈ নহ'লে চাইকেলখনৰ, তাৰপৰা এতিয়া সুৰজিতৰ ঘৰত ফৰ্ম আছে, ফৰ্মটো দি লওঁগৈ, কাৰণ অলপ আঁতৰলৈ যোৱা কথাটো পিছ ওলালে মেলি দিগদাৰ হ'ব, তাতে যাবলৈ যাম, গতিকে ফৰ্মটো দি আনোগৈ। একেবাৰে নাযাওঁ বুলিছিলোঁ, তাৰ ফলেকে যাওঁগৈ আৰু। তাৰপৰা আহিছিলোঁ, এইটো হৈছে আমাৰ বৰনামঘৰটো, তাৰপিছত এইটো নাট্য মন্দিৰটো, ইয়াতে ভিন্ন ধৰণৰ ফাংচন পাতে, ফাকুৎসৱ বিশেষকৈ। সুৰজিত ঘৰ পাই গ'লহি আৰু এইবোৰ মোলৈ পিঠাগুৰি সজাত হৈছিলে, কিন্তু মই নাখাওঁ, পিঠাগুৰি খালে অলপ দিগদাৰ হয়, সেইটো খাই আছে খকুৱাই। বৰ গৰম, পিঠি চিটচিটাই গৈছেগৈ, বোলে পম বিচাৰি গৈছে, গোটেই মৰাণগাঁওখনত পম বিচাৰি পোৱা নাই। আৰু আমাৰ স্মল ডেজ গেঙত আজি ভিডিঅ' এটা আপলোড কৰা কথা আছিলে, ভিডিঅ'টো মানে আপলোড কৰিলোঁ লালৈ হৈছে, গতিকে ইয়াতে এই ভিডিঅ'টো মানে মোবাইললৈ লৈ লওঁ আপলোড কৰিবলৈ। আজি অৱস্থা বেয়া, ভিডিঅ'টো লৈ পেলাই আপলোড কৰি যাওঁ, তাৰপৰা চেলেংহাট পাওঁগৈ মানে চাগে ভিডিঅ'টো ইউটিউবত আপলোড হৈ যাব। সেইটো আৰু এতিয়া মোবাইললৈ লৈ লওঁ লেপটপৰ পৰা, কাৰণ আপলোড দিবলৈ সুবিধা হয়। ফৰ্ম বিচাৰি নাপায় আকৌ, ইয়াত ফৰ্ম দি আছোঁ কিন্তু উঠিছে নে উঠিছে, উঠিছে উঠিছে, অলপ লাহে ধীৰে উঠি আছে ফৰ্ম। ক'ত যোৱা, বেয়া কথা, ৰাস্তা নগ'লে। অ' আৰ্মি গাড়ী হাঁহচোৱা পাহৰি আহিলোঁ, আৰু এয়া আমাৰ পুলিচ ৰৈ আছে। ভাই মই খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ, সুৰজিতক আগত পঠিয়াই দিছোঁ চাইকেলখন মেনেজ কৰিবলৈ। আজি চাইকেলৰ কাৰণে আমাৰ গোটেই যোৱাটো প্লেনটোৱে অলপ মানে চেঞ্জ হৈ গৈছে। গাড়ী লৈ আহিবলৈ প্ৰব্লেমটো এনেকুৱা ধৰণৰ হ'ল যে লকডাউন দি থোৱা আছে, তাতে যোৰহাট ডিষ্ট্ৰিক্টলৈ যাম, যোৰহাট ডিষ্ট্ৰিক্টলৈ গাড়ীখন নিলে আৰু থানাও পাৰ হৈ যাব লাগিব, গতিকে টিকাকণ হৈ যোৱাতকৈ গাড়ী নাই অনা। চাইকেললৈ যোৱা এক্সপিৰিয়েঞ্চ আছে বাৰু, বহুত বহুত দূৰলৈ আগতে চাইকেললৈ ঘূৰি ফুৰোঁ, বহুত দূৰ এক্সপিৰিয়েঞ্চ আছে, কিন্তু এতিয়া অলপ তেওঁ এলাহ এটা লাগে, এতিয়া বিপদতটো নিব লাগিবই, গতিকে চাইকেল লৈ আজি যাম। আৰু ৰাতিপুৱাই ভোক লাগিছে, গতিকে জেকে কিবা খোৱাব খাই লওঁ গৈ বলক। এয়া চাওক, বেছি বিস্কুট এটা ল'ম, এতিয়া 50 টকা, 70 টকা আছে, 70 টকা থাকিলে নহ'ল, এতিয়া বিস্কুট ল'ম, বিস্কুট দেখুৱাই দে, এয়া বিস্কুট, চব বিস্কুট আছে, বিস্কুট ল'ম আমি, এতিয়া বিস্কুট কোনটো খাই দিছো, 10 টকীয়া ভাল বিস্কুট এটা দিয়ক, এই 20 টকা লৈ লওঁ, 10 টকীয়া ভাল বিস্কুট। আহি থাকোঁতে এইডাল পৰি গ'ল মুখৰ আগতে, আৰু আমাৰ যিহেতু চাইকেল আমি তলেদিয়ে পাৰ হৈ যাওঁ, কিন্তু এইটো বেয়া কাম নকৰিব। তাৰপিছত আমি পাৰ হৈ আহিলোঁ আৰু ট্ৰেইন চাই যাম বুলি ভাবিছিলোঁ, কিন্তু ট্ৰেইন নাচাওঁ, আমাৰ দেৰি হৈছে, গতিকে আমি গৈ থাকোঁ। মৰিয়নী হাইৰোড উঠিলোঁ আৰু মৰিয়নীৰ ফালে আমি চাইকেল মাৰি গৈ আছোঁ। এয়া আমি আমগুৰি চেলেং পাইছোঁহি, সেইফালে সুৰজিতে মানুহজনীৰ লগত কথা পাতি আহি আছে, আৰু আমি চেলেংহাটৰ প্লেচটো সঁচাকৈ বহুত মজা। সেইফালে সেইফালে গোটেই বাগান, শাৰী শাৰীকৈ বাগান, অ' মজা প্লেচ, অ' কি দিল দিল দিবানা হৈ গৈছে প্লেচ দেখি। আৰু আৰু চেলেংহাটৰ বেষ্ট বেষ্ট পিকচাৰ মানে ফটো মৰা জেগা এইডোখৰ, মজা লাগে, গছ দেখিছেনে, চাইকেল ৰখাই দিলোঁ, এয়া এক্সটেণ্ড কৰি লওঁ, জেগাবাই বোলে কিবা চিগনেচাৰ কিনিলে এতিয়া মিলাব, মই চিগনেচাৰ নাখাওঁ, বঢ়িয়া মৰম পইচা বহুত গৈছে, আৰু এইবোৰ চিগনেচাৰবোৰ নাখায় বেয়া বস্তু, আমি মৰম সাৰিছে প্ৰাইচ সাধাৰণ কাৰণে মিলাওঁ। এইটো প্ৰথমতে এইটো মানে খুলিব চব এতিয়া দোকানত সোমাইছো আৰু মোলৈ চেণ্ডেল এযোৰ কিনি লৈছো, আগৰযোৰ পুৰণা হ'ল, গতিকে এইযোৰ চেণ্ডেল এযোৰ কিনি লওঁ, চেণ্ডেল মোৰ জোখত চাই আছে, এইযোৰ হৈ গৈছে ধুনীয়াকে জোখত, চেণ্ডেল কিনি মেলি হৈ গ'ল, চেণ্ডেল কিনি থকা দোকানখনৰ পৰাই লক্ষ্য কৰি আছিলোঁ মিক্সাৰ দোকানখন, আৰু দেখি খাওঁ খাওঁ লাগি গ'ল, মিক্সাৰ কিনি ল'লোঁ 20 টকা আৰু খাওঁ।
মিক্সা খাই পুইছে গটিকে কেক খা লওঁ কেক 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 মিক্সাৰ খালোঁ কেক খালোঁ তাৰপিছত বহুত কিবা কিবি মটন চটন খাই মেলি আহি এতিয়া বৰ্তমান আকৌ চেলেঙৰ ৰাস্তাটোত আমি তিনিটা আহি আছোঁ হিৰো ছাৰ আকৌ কেইটা চিংগাৰ গান গাই গৈ আছে চিংগাৰ গানেৰে গৰু ছাগলী মহ হাতী ঘোঁৰা চব এয়ালৰ পৰা কুৰ্খাই দৌৰে পলাই দি গৈছে চিনি নাপালে আগবাঢ়ি যাওঁ গ'লে অ যিডোখৰ জেগালৈ আহিছিলোঁ সেইডোখৰ জেগা ফাইনেলি পাই গৈছোঁ এইটো জেগা আহি আছে আমাৰ গাঁৱৰ নামটো কপি কৰিলে নহ'ব মৰাণগাঁও এখন এইখন আপোনালোকে দেখিছে হেমলাই মৰাণ গাঁও অৰ্থাৎ আমাৰ গাঁওখনৰ নাম নকল কৰিছে এনেকৈ হ'লে নহ'ব আমি যিডোখৰ জেগালৈ আছিলোঁ পাই গ'লেহি আৰু আমি এটা কথাত বহুত দুখ অনুভৱ কৰিছোঁ এই গাঁওখনৰ নামো মৰাণগাঁও আমাৰ পৰা কপি কৰিলে গতিকে আমি জংগী আন্দোলন গঢ়ি তুলিম আমি মই যিহেতু মই কেমেৰামেন কেমেৰা পাৰ্চন আমাৰ ভাত দিছে টেবুলত ধুনীয়াকে কণী ভাত খাই লওঁ আমি এইবিলাক আছে সুৰজিত তাৰপিছত এয়া কি কি দিছে কণী তাৰপৰা দাইল এইবোৰ আৰু এইফালে ভাত খাই আছে আমাৰ সুৰজিত হাই কৈ দিবা হাই আৰু এতিয়া আমি কৰিবলৈ অহা নাটকখন ইয়াতে কৰিব লাগিব আৰু ভিডিঅ'টো সমাপ্ত মাৰিছোঁ যদি আজি এই ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰি দিব